পশ্চিমবঙ্গত তৃণমূলৰ দুই মন্ত্ৰীসহ তিনিজনক গ্ৰেপ্তাৰ কৰিছে চিবিআই আৰু এই ঘটনাক লৈ এতিয়া পশ্চিমবংগত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। চিবিআইৰ এটা দলে আজি গ্ৰেপ্তাৰ কৰে তৃণমূলৰ দুই মন্ত্ৰী ফিৰহাদ হাকিম সুব্ৰত মুখাৰ্জী আৰু বিধায়ক মদন মিত্ৰক। নাৰদ কাণ্ড সম্পৰ্কত গ্ৰেপ্তাৰ কৰা হয় এই মন্ত্ৰী বিধায়ক কেইজনক। নাৰদ নামৰ এটা পৰ্টেলে কিছুদিন পূৰ্বে তৃণমূল নেতাৰ দুৰ্নীতি সম্পৰ্কত সংবাদ সম্প্ৰচাৰ কৰিছিল আৰু তাৰ পাছতে গ্ৰেপ্তাৰ কৰা হয় এই মন্ত্ৰী আৰু বিধায়ক কেইজনক। আটাইকে লৈ যোৱা হয় কলকাতাৰ নিজম পেলেচত থকা চিবিআইৰ কাৰ্যালয়লৈ আৰু আগতীয়া জাননী নিদিয়াকৈ এই মন্ত্ৰী বিধায়ক কেইজনক চিবিআইয়ে গ্ৰেপ্তাৰ কৰাত ক্ষুব্ধ হৈ পৰিছে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী। চিবিআইৰ কাৰ্যালয়ত উপস্থিত হৈ তেওঁকো গ্ৰেপ্তাৰ কৰিবলৈ দাবী জনাইছে মমতা বেনাৰ্জীয়ে। মন্ত্ৰী বিধায়ক কেইজনক মুক্তি নিদিয়া পৰ্যন্ত চিবিআইৰ কাৰ্যালয় তেওঁ ত্যাগ নকৰে বুলি ঘোষণা কৰিছে। আমি দৰ্শকসকলক জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰটো। পশ্চিমবংগত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। পশ্চিমবংগত তৃণমূলৰ দুই মন্ত্ৰীসহ তিনিজনক চিবিআইয়ে গ্ৰেপ্তাৰ কৰিছে। তৃণমূলৰ দুই মন্ত্ৰী ফিৰহাদ হাকিম সুব্ৰত মুখাৰ্জী আৰু বিধায়ক মদন মিত্ৰক গ্ৰেপ্তাৰ কৰিছে চিবিআইয়ে। নাৰদ কাণ্ড সম্পৰ্কত গ্ৰেপ্তাৰ কৰা হৈছে এই মন্ত্ৰী বিধায়ক কেইজনক। নাৰদ নামৰ এটা পৰ্টেলে কিছুদিন পূৰ্বে তৃণমূল নেতাৰ দুৰ্নীতি সম্পৰ্কত সংবাদ সম্প্ৰচাৰ কৰিছিল আৰু তাৰ পাছতেই গ্ৰেপ্তাৰ কৰা হয় এই মন্ত্ৰী বিধায়ক কেইজনক আৰু আটাইকে লৈ যোৱা হয় কলকাতাৰ নিজম পেলেচত থকা চিবিআইৰ কাৰ্যালয়লৈ আৰু আগতীয়াকৈ জাননী নিদিয়াকৈ এই মন্ত্ৰী বিধায়ক কেইজনক চিবিআইয়ে গ্ৰেপ্তাৰ কৰাত ক্ষুব্ধ হৈ পৰিছে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী আৰু চিবিআইৰ কাৰ্যালয়ত উপস্থিত হৈ তেওঁকো গ্ৰেপ্তাৰ কৰিবলৈ দাবী জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু মন্ত্ৰী বিধায়ক কেইজনক মুক্তি নিদিয়া পৰ্যন্ত চিবিআইৰ কাৰ্যালয় মমতা বেনাৰ্জীয়ে ত্যাগ নকৰে বুলি জনাইছে।